মামাঘৰলৈ বুলি ফুৰিবলৈ গৈ এয়া হাঁহ মাংসৰ জুতি ল'লোঁ মই হেনো খুব সুন্দৰকৈ ব্যঞ্জন বনাওঁ সেয়েহে হাঁহৰ মাংসৰ জুতিটো মোৰ হাতৰ পৰাই ল'ব বিচাৰিলে বাৰীতে গজি থকা কেইডালমান নগা ধনিয়া কেইটামান কণবিলাহী আৰু দুডালমান ধুনীয়া পাত বুটলি ললোঁ এয়া হাঁহটো ধুনীয়াকৈ গুচাই মেলি চাফ চিকুণ কৰি লোৱাৰ পিছত কটা পৰ্ব আৰম্ভ হৈছে কাটি মেলি শেষ হোৱাৰ পিছত ধুনীয়াকৈ এই মই প্ৰথমে ভাজিলোঁ পেটুখিনি তাৰপাছতহে মই আমি ভাতৰ লগত খাবলৈ বুলি মাংসখিনি বনাই ভিডিঅ' কৰিবলৈ মানুহ নাচিৰ কাৰণে মই নিজে নিজেই প্ৰায়খিনি নিজে নিজেই ভিডিঅ' কৰিলোঁ ভিডিঅ' কৰি এয়া পেটু ভাজিখিনি বনাবলৈ আৰম্ভ কৰিছোঁ মোবাইলটো অকণমান ধৰিবলৈ অসুবিধা হয় কাৰণেইটো ভালদৰে উঠা নাই এয়া নগা ধুনীয়া দুখিলামানো দি দিলোঁ পেটু ভাজি যাতে সুস্বাদু হওক খাবলৈ কাৰণে এয়া প্ৰায় পেটু ভাজিখিনি হৈ উঠিলে হৈ উঠাৰ পিছতেই মই বাকীখিনি মাংস বনাবৰ কাৰণে সাজু হ'লোঁ এয়া জুইতে মই কেৰাহীটো পাতি দিলোঁ কেৰাহীটো গৰম হোৱাৰ পিছতেই মই আমাৰ যে ঢেৰ তেল আছে সেইটো কাৰণে এসোপামান তেল দি দিলোঁ তেল দিয়াৰ পিছতে তেলখিনি গৰম হোৱাৰ পিছত মই দিলোঁ অকণমান পাঁচফোৰণ পাঁচফোৰণ দিয়াৰ পিছতেই মই দিলোঁ তিনিটা পিঁয়াজ কাটি লৈছিলোঁ পিঁয়াজকেইটা দি দিলোঁ পিঁয়াজকেইটা দিয়াৰ পিছতেই মই অলপমান খুন্দি থোৱা আদা ৰচুন তেনেকৈ দি দিলোঁ আদা ৰচুন দিয়াৰ পিছতে পিঁয়াজখিনি এনেকৈ অকণমান গৰম হ'বলৈ দি ৰঙচুৱা হ'বলৈ দি অকণমান তাতে হালধি দিয়াৰ পিছত মই মাংসখিনি কেৰাহীত দিবলৈ আৰম্ভ কৰিলোঁ তেলৰ পাগতে হালধি দিছিলোঁ কাৰণে এতিয়া অকল অকণমান হালধি দিয়া হ'ল তাৰপাছত বাকী গৰম মছলা জিৰা পাউদাৰ মিট মছলা আৰু কাশ্মীৰী লাল মিৰ্চ অলপ দি দিয়া হ'ল কালাৰৰ বাবে এয়া লুটিয়াই ল'লোঁ লুটিয়াই লোৱাৰ পিছতে অকণমান নিমখ দি দিলোঁ সোৱাদ অনুযায়ী নিমখ অলপ দিয়া হৈছে খন্তেক সময় ঢাকনি দি ৰখাৰ পিছত ঢাকনিখন উলিয়াই কেইটামান কণ বিলাহী দি দিলোঁ মানে মাংসখিনি পূৰা তেলি আছিল সেইকাৰণে তেল ওলাই গৈছিল কাৰণে অলপ বিলাহী দি দিলোঁ বিলাহী দিলে মানে তেলটো ওলোৱা বন্ধ হৈ যায় সেয়ে এনেকৈ বিলাহী দি দিলোঁ বিলাহী দিয়াৰ পিছত পুনৰ ঢাকনি মাৰি দিলোঁ দহ মিনিটমান ঢাকনি দিয়াৰ পিছত পুনৰ এনেকৈ আলু দিলোঁ আলু কাৰণ দেৰিকৈ দিলেও হয় মাংসখিনি সিজিব দেৰি লাগে কাৰণে আলু আগতীয়াকৈ দিয়া নহ'ল আলু এতিয়া দি দিছোঁ আলু পটককৈ সিজে কাৰণে আলু অকণমান দেৰিকৈ দিয়া হ'ল তাৰপিছত আলু চালু দি যেনে ঢাকনি চাকনি দিয়াৰ পিছত অলপ গ্ৰেভি হ'বলৈ কাৰণে গৰম পানী অলপ ঢালি দিলোঁ এয়া আমাৰ হাঁহৰ মাংস হৈ গ'ল তৈয়াৰ আৰু আমি সকলোৱে মিলি লগে ভাগে এসাঁজ ভাত খালোঁ হাঁহৰ মাংসৰ জুতি লগাই ধন্যবাদ